Hey friends, কি খবর আপোনালোক সকলোৰে আশা কৰো আপোনালোক সকলো ভালে আছে সো ফ্রেন্ডস আজি আপোনালোকৰ কাৰণে পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ ভেকেন্সি লৈ আহিছো আৰু আপোনালোকক এই ভিডিঅটোৰ মাধ্যমেৰে মই আপোনালোকক কম গতিকে ভিডিঅটো কোনো স্কিপ নকৰাকৈ সকলোকে চাই যাব সো এটা আপোনালোকে দেখিব পাৰিছে আসাম প্ৰাইভেট জব ভেকেন্সি 2023 আসাম প্ৰাইভেট কোম্পানী জবস 10 and 12 pass jobs apply now to আজি পোষ্ট হোমৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু ইয়াতে আপোনালোকক যোনখন থামনেল দিয়া হৈছে সেই থামনেলৰ ইয়াতে যোনসমূহ লোকেশ্যন দিয়া হৈছে লোকেশ্যনসমূহ মেনশ্যন কৰা পোষ্টসমূহ আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ অল আসাম কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব এই পোষ্টসমূহৰ কাৰণে অল ডিষ্ট্ৰিক্ট অফ আসাম প্ৰাইভেট জব 10 pass 12 pass ডিগ্ৰী পাছসকলে এপ্লাই কৰিব পাৰিব নো এক্সামিনেশ্যন কোনো ধৰণৰ পৰীক্ষা দিব নালাগে আৰু আবেদন মাচুল নাই সোনকালে এপ্লাই কৰি ল'ব তো আজিৰ প্ৰথমৰ জবটো হৈছে মডাৰ্ণ হাই স্কুল ছিনিয়ৰ ছেকেণ্ডেৰী মাদাৰ টেৰেছা ৰোড গীতানগৰ গুৱাহাটী 20 তো গীতানগৰ গুৱাহাটী যোনটো মাদাৰ টেৰেছা ৰোড আছে তাতে আপোনালোকৰ যোনখন মডাৰ্ণ হাই স্কুল ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল আছে তাতে পোষ্ট মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ ইমিডিয়েটলি পি আৰ ডি আছামিজ টিচাৰ বিচৰা হৈছে আৰু লাইব্ৰেৰিয়ান বিচৰা হৈছে উইথ বি লাইব্ৰেৰিয়ান বি লেব ছিনিয়ৰ তো আপোনালোকৰ লাইব্ৰেৰিয়ানৰ কাৰণে বি লেব ছিনিয়ৰ হ'ব লাগিব কণ্টেক্ট নম্বৰ দুটা দিয়া হৈছে তাতে আপোনালোকে যোগাযোগ কৰি এক নম্বৰ পষ্টটোৰ কাৰণে এপ্লাই কৰি ল'ব পাৰিব ইয়াৰ পিছত দুই নম্বৰ পষ্টটো হৈছে বায়'ফিট জিম গুৱাহাটী গুৱাহাটীতে যোনখন বায়'ফিট জিম আছে জিমখন অ'পেনিং কৰা হৈছে জিমতে আপোনালোকৰ পষ্ট মুকলি কৰা হৈছে ফ্ৰণ্ট ডেস্ক ষ্টাফ প্ৰথমৰ পষ্টটো হৈছে ফ্ৰণ্ট ডেস্ক ষ্টাফ তাৰপিছতে মেনেজাৰ বিভাগত পষ্ট মুকলি কৰা হৈছে আৰু ট্ৰেইনাৰ বিভাগত পষ্ট মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ বাঞ্চেট গুৱাহাটী তো গুৱাহাটী বাঞ্চেটে আপোনালোকে কাম কৰিব পাৰিব ইণ্টাৰেষ্টেড কেণ্ডিডেট যদি কোনোবা আছে জিমত কাম কৰিবলৈ তেনেহ'লে ইয়াতে যোনটো ইমেইল আই ডি দিয়া হৈছে বায়'ফিট জিমৰ যোনটো অফিচিয়েল ইমেইল আই ডি হয় তাতে আপোনালোকে আপোনালোকৰ বায়'ডাটা চেণ্ড কৰি পষ্টটোৰ কাৰণে এপ্লাই কৰি ল'ব পাৰিব কণ্টেক্ট নম্বৰটো দিয়া হৈছে তাতে যোগাযোগ কৰি আপোনালোকে যদি কিবা জানিব বিচাৰে কিবা কুৱেশ্যন আছে আপোনালোকৰ সকলোখিনি সুধি ল'ব পাৰিব তো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'বলৈ একেবাৰে নেপাহৰিব ইয়াৰ পিছত আপোনালোকৰ তিনি নম্বৰ পষ্টটো হৈছে ব্ৰিলিয়েণ্ট একাডেমী ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল মংগলদৈ দৰং তো মংগলদৈ দৰঙতে যোনখন স্কুল আছে সেই স্কুলতে আপোনালোকৰ পষ্ট মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ পষ্টসমূহ হৈছে ছাবজেক্টকেইটা ছাবজেক্ট টিচাৰ বিচৰা হৈছে লেকচাৰ ছাবজেক্টটো হৈছে কেমেষ্ট্ৰি ইকনমিক্স চেলাৰী নিগেটিবল কোৱালিফিকেশ্যন বিচৰা হৈছে এম এছ চি ফৰ কেমেষ্ট্ৰি আৰু এম এ এম এছ চি বিচৰা হৈছে ইকনমিক্স বি এড থকাসকলে প্ৰিফেৰেবল পাই যাব ইয়াতে আপোনালোকক ইমেইল আই ডি দিয়া হৈছে তাতে আপোনালোকে চি ভি চেণ্ড কৰি পষ্টটোৰ কাৰণে এপ্লাই কৰি ল'ব পাৰিব হোৱাটছআপ নম্বৰ দুটাও দিয়া হৈছে তাতে যদি আপোনালোকে ইমেইলত চেণ্ড নকৰে তেনেহ'লে যোন দুটা হোৱাটছআপ নম্বৰ দিয়া হৈছে তাত আপোনালোকে আপোনালোকৰ বায়'ডাটা চেণ্ড কৰি পষ্টটোৰ কাৰণে এপ্লাই কৰি ল'ব পাৰিব চাৰি নম্বৰ পষ্টটো হৈছে লংকা মহাবিদ্যালয় লংকা আসাম তো লংকাত যোনখন মহাবিদ্যালয় আছে তাতে পষ্ট মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ এই পষ্টটোৰ কাৰণে ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব ৱাক ইন ইণ্টাৰভিউটো হ'ব 17/6/2023 17 জুনত আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউটো হ'ব দিনৰ 11 বজাত তো আপোনালোকে এই পষ্টটোৰ কাৰণে যদি এপ্লাই কৰে ৱাক ইন ইণ্টাৰভিউটো এটেণ্ড কৰিব লাগিব ৱাক ইন ইণ্টাৰভিউটো হৈছে ডি আৰ ডি অ' স্পনচাৰ প্ৰজেক্টৰ ওপৰত আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউটো লোৱা হ'ব ইয়াতে আপোনালোকে দেখিছে প্ৰজেক্ট ইন টু ইয়াৰ্ছ এণ্ড ৰিমিনেশ্যন ফ্ৰিয়েবল ইজ ৰিজ 200+ ইটছাৰ পাৰ মান্থ তো আপোনালোকে ইয়াতে পষ্টটো কৰাৰ বাবদ টোটেল আপোনালোকে দৰমহা পাব 20,000 টকা প্লাছ ইটছ আৰ এ পাৰ মান্থ পাই যাব ঠিক আছে কেণ্ডিডেট যদি আপোনালোকে পষ্টটো কৰে কোৱালিফিকেশ্যন আপোনালোকৰ লাগিব এম এছ চি ইন বটেনি আৰু ইলিজিবল টু এফিয়াৰ ইন ইণ্টাৰভিউ তো আপোনালোকে যদি এম এছ চি বটেনি কৰা হৈছে তেনেহ'লে আপোনালোকে পষ্টটোৰ কাৰণে এপ্লাই কৰিব কাৰণ আপোনালোকৰ ইণ্টাৰভিউত এম এছ চি বটেনি বিচৰা হ'ব তো সেইসকল কেণ্ডিডেটেহে ইণ্টাৰভিউটো এটেণ্ড কৰিব পাৰিব ইণ্টাৰেষ্টেড কোনোবা যদি কোনোবা আছে ইণ্টাৰেষ্টেড কেণ্ডিডেট তেনেহ'লে আপোনালোকৰ বায়'ডাটা তলতে যোনটো ইমেইল আই ডি দিয়া হৈছে তাতে আপোনালোকে চেণ্ড কৰি পষ্টটোৰ কাৰণে এপ্লাই কৰি ল'ব পাৰিব ইয়াতে আপোনালোকৰ এড্ৰেছটোও দিয়া হৈছে আৰু এটা ফোন নম্বৰ দিয়া হৈছে ফোন নম্বৰটোত আপোনালোকে কল কৰিব পাৰে যোগাযোগ কৰি কিবা যদি আপোনালোকৰ কুৱেশ্যন আছে সকলোখিনি ভালদৰে সুধি ল'ব পাৰিব ইয়াৰ পিছতে আপোনালোকৰ পাঁচ নম্বৰ পষ্টটো হৈছে আৰ্জেণ্টলি ৰিকুৱেষ্ট বাৰিষ্টা ফৰ ইমিডিয়েট জইনিং এট নিউলি অ'পেন কেফেটেৰিয়া
ভঙাগড় গুৱাহাটী 6। তো ভঙাগড় গুৱাহাটী 6ত আপোনালোকৰ এখন নতুনকৈ কেফেটেৰিয়া খোলা হৈছে আৰু ইয়াতে আপোনালোকৰ কেণ্ডিডেট মুকলি ছৰী পোষ্ট মুকলি কৰা হৈছে। এক্সপিৰিয়েঞ্চ পাৰ্চন বিচৰা হৈছে, এক্সপিৰিয়েঞ্চ থকা পাৰ্চন বিচৰা হৈছে। ইয়াতে এক্সপিৰিয়েঞ্চ থকা কেণ্ডিডেটসকলে এপ্লাই কৰিব পাৰিব। মেল আৰু ফিমেল দুয়োসকলে পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। চেলাৰী নিগেটিবল এজ পাৰ এক্সপিৰিয়েঞ্চ। তো এক্সপিৰিয়েঞ্চ কেণ্ডিডেটসকলৰ কাৰণে চেলাৰীটো নিগেটিবল। কণ্টেক্ট নম্বৰ দুটা দিয়া হৈছে, নম্বৰ দুটাত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে এপ্লাই কৰি ল'ব পাৰিব। আৰু যদি আপোনালোকৰ কিবা কুৱেশ্যন আছে সকলোখিনি ইয়াতে আপোনালোকে যোগাযোগ কৰি সুধি ল'ব পাৰিব। আজিৰ 6 নম্বৰ পোষ্টটো হৈছে আৰ্চেনা ইণ্ডিয়া OPC প্ৰাইভেট লিমিটেড গুৱাহাটী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। বিজনেছ ডেভেলপমেণ্ট হেড BDH বিজনেছ ডেভেলপমেণ্ট হেড আৰ্চেন ইণ্ডিয়া OPC প্ৰাইভেট লিমিটেড কোম্পানীটোৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে, য'ত আপোনালোকে গুৱাহাটী জনেৰেল অফিচতে কাম কৰিব লাগিব। আৰু ইয়াতে কোৱালিফিকেশ্যন বিচৰা হৈছে, মিনিমাম গ্ৰেজুৱেট বিচৰা হৈছে। চেলাৰী 25,000 টকা দৰমহা পাই যাব। কণ্টেক্ট নম্বৰ দিয়া হৈছে, যোগাযোগ কৰি চাব। আৰু ইয়াতে দুটা ইমেইল আইডি দিয়া হৈছে, ইমেইল আইডিত আপোনালোকে ৰেজিউম চেণ্ড কৰি পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। তো আপোনালোকে দুইটা ইমেইল আইডিতে ৰেজিউম চেণ্ড কৰি পোষ্টটোৰ কাৰণে এপ্লাই কৰি ল'ব পাৰিব। আজিৰ 7 নম্বৰ পোষ্টটো হৈছে ডাউন টাউন হস্পিটেল লিমিটেডৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। তো ডাউন টাউন হস্পিটেল আপোনালোকে সকলোৱে চিনি পায়, গুৱাহাটীৰ যোনখন ডাউন টাউন হস্পিটেল আছে তাতে পোষ্ট মুকলি কৰা হৈছে। পোষ্টটো মুকলি কৰা হৈছে ECG টেকনিচিয়ান বিভাগত। আৰু ইয়াতে আপোনালোকৰ কেণ্ডিডেটৰ শিক্ষাগত অৰ্হতা লাগিব, ডিপ্ল'মা ইন ECG টেকন'লজি অৰ কাৰ্ডিঅ'লজি টেকন'লজি। তো এইখিনিৰ ওপৰত আপোনালোকৰ কোৱালিফিকেশ্যন লাগিব। আৰু যোনসকলৰ এই কোৱালিফিকেশ্যনখিনি আছে সেইসকলেহে পোষ্টটোৰ কাৰণে এপ্লাই কৰিব, বাকীসকলে এপ্লাই নকৰিব। কাৰণ যদি ভৱিষ্যতলৈ ডাউন টাউন হস্পিটেলত বেলেগ পোষ্ট ওলায় তেনেহ'লে আপোনালোকে এতিয়া যদি এপ্লাই কৰি থয় তেনেহ'লে আপোনালোকৰ পিছত সেই ৰিজিউমখন ৰিজেক্ট কৰি দিয়া হ'ব। তো আপোনালোকে CV চেণ্ড কৰিব লাগিব 7 দিনৰ ভিতৰত। ইয়াতে আপোনালোকৰ যোনটো ইমেইল আইডি মেনশ্যন কৰা হৈছে এই ইমেইল আইডিত আপোনালোকৰ CV চেণ্ড কৰি দিব, চেণ্ড কৰি পোষ্টটোৰ কাৰণে এপ্লাই কৰি ল'ব। আজি 8 নম্বৰ পোষ্টটো হৈছে এয়াৰটেল গুৱাহাটী ফালৰ পৰা পোষ্ট মুকলি কৰিছে। ইয়াতে আপোনালোকৰ কাষ্টমাৰ ৰিলেশ্যনশ্বিপ অফিচাৰ CRO বিভাগত পোষ্ট মুকলি কৰিছে, যাৰ কাৰণে শিক্ষাগত অৰ্হতা আৰু এক্সপিৰিয়েঞ্চ দুয়োটাই লাগিব। শিক্ষাগত অৰ্হতা মিনিমাম গ্ৰেজুৱেট বিচৰা হৈছে আৰু এবছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে চেলছ এণ্ড কাষ্টমাৰ ছাৰ্ভিচৰ ওপৰত, নট মেণ্ডেটৰী। তো আপোনালোকৰ এইটো লাগিবই যে কম্পালচৰী নহয়, যদি আছে কোনোবা এক্সপিৰিয়েঞ্চ এনেকুৱা কেণ্ডিডেট তেনেহ'লে সেইসকলে এপ্লাই কৰিব পাৰিব। গ্ৰেট কমিউনিকেশ্যন স্কিল বিচৰা হৈছে আৰু ফিমেল কেণ্ডিডেট অনলি। তো এই পোষ্টটোৰ কাৰণে ফিমেল কেণ্ডিডেটসকলেহে এপ্লাই কৰিব পাৰিব, মানে ছোৱালীসকলেহে এপ্লাই কৰিব পাৰিব, ইয়াতে মেল কেণ্ডিডেটসকলে এপ্লাই নকৰিব। ইয়াতে আপোনালোকে দেখিছে এটা লিংক দিয়া হৈছে, ইয়াতে গুগলৰ ফালৰ পৰা এটা লিংক দিয়া হৈছে, ডেছক্ৰিপশ্যনতে আপোনালোকে লিংকটো পাই যাব। আপোনালোকে এপ্লাই লিংকত ক্লিক কৰিলে এই পেজটোত আহি যাব। ইয়াতে আপোনালোকে যোনটো ইয়াতে ক্লিক হে অপশ্যন দেখিছে, ইয়াত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এটা নতুন পেজত আহি যাব, এনেদৰে এটা নতুন পেজত আহি যাব। ইয়াতে আপোনালোকে পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব নিজে। ইয়াতে আপোনালোকৰ ইমেইল আইডিটো আহি যাব। ইয়াত আপোনালোকে এই টিক মাৰ্কটো টিক মাৰ্ক কৰি দিব, ছাইডত যোনটো ঘৰ আছে তাতে টিক মাৰ্ক কৰি দিব। ইয়াৰ পিছতে আপোনালোকৰ ইমেইল আইডি বিচৰা হৈছে, আপোনালোকৰ ফোনত যোনটো ইমেইল আইডি চলি আছে সেই ইমেইল আইডি ইয়াতে ফিল কৰিব। তাৰপিছতে আপোনালোকৰ কেণ্ডিডেটৰ নাম, যোনে এপ্লাই কৰিব তেওঁৰ নেমটো দিব। তাৰপিছত আহিল আপোনালোকৰ মোবাইল নম্বৰটোও দিব, আৰু ইয়াৰ পিছতে আপোনালোকৰ ডেট অফ বাৰ্থটো ইয়াত ফিল কৰিব। ইয়াৰ তাৰপিছত আহিল হোম ষ্টেট। তো আপোনালোকৰ ঘৰৰ ষ্টেট কোন ষ্টেট আপোনালোকৰ ঘৰ সেই ষ্টেটটো ছিলেক্ট কৰিব। ইয়াতে যদি এনেকৈ ছিলেক্ট কৰে ইয়াতে ষ্টেটটো আপোনালোকে লিখি দিব। আৰু তাৰপিছতে আপোনালোকে চিটি টাউন প্লেচ, তো আপোনালোকৰ ঘৰ ক'ত কি গাঁও গাঁওখনৰ নামটো লিখি দিব। ইয়াৰ পিছত আহিল আপোনালোকক ফুল এড্ৰেছ উইথ পিনক'ড, তো আপোনালোকৰ পিনক'ডটো ইয়াতে লিখি দিব। আৰু তাৰপিছতে আহিলে ডু ইউ হেভ টু হুইলাৰ বাইক অৰ স্কুটি, যদি আপোনালোকৰ বাইক বা স্কুটি আছে তেনেহ'লে ইয়েছ কৰিব, যদি নাই ন' কৰিব। ইয়াৰ পিছত আপোনালোকৰ হায়েষ্ট এডুকেশ্যনটো বিচৰা হৈছে, আপোনালোকে হায়েষ্ট কিমানলৈকে পঢ়া, তো আপোনালোকে চইচ কৰিব পাৰিব। ইয়াতে কাৰ্চিনডালত চুই দিলে ইয়াতে গোটেইখিনি আহি যাব। আপোনালোকে যদি পোষ্ট গ্ৰেজুৱেট কৰিছে তাত ক্লিক কৰিব, যদি ডিপ্ল'মা আইটিআই কৰিছে তাত ক্লিক কৰিব। তো ইয়াতে গোটেই অপশ্যনকেইটা আছে, যোনটোত আপোনালোকে হায়েষ্ট পঢ়িছে সেইটোত ক্লিক কৰি অ'কে কৰি দিব। তাৰপিছত আহিল আপোনালোকৰ ৱৰ্ক এক্সপিৰিয়েঞ্চ। তো আপোনালোকে কিবা যদি আগতে কাম কৰিছিলে, কিমান বছৰ কাম কৰা ৱৰ্ক এক্সপিৰিয়েঞ্চ আছে, ইয়াতে পইণ্ট আছে, আপোনালোকে যিমানটো এক্সপিৰিয়েঞ্চ আছে তাতে আপোনালোকে ক্লিক কৰিব পাৰিব।
আৰু তাৰপিছত আহিলে আপোনালোকৰ ৱৰ্কিং, আৰ ইউ কাৰেণ্টলি ৱৰ্কিং? তো আপোনালোকে যদি কাম কৰিব বিচাৰে তেনেহ'লে য়েছ কৰিব, যদি নিবিচাৰে ন' কৰিব, যদি আগতে কিবা কাম কৰিছিল তেনেহ'লে য়েছ কৰিব, যদি নাই কৰা তেনেহ'লে ন' কৰিব। ইয়াতে আহিল তাৰপিছত অৰ্গেনাইজেশ্যন, লাষ্ট অৰ্গেনাইজেশ্যন, ইয়াতে গোটেইখিনি আপোনালোকে ফিল কৰিব, কাৰেণ্ট অৰ্গেনাইজেশ্যনটো ফিল কৰিব। তাৰপিছত আহিলে কাৰেণ্ট পজিটিং ইয়াৰ ৱৰ্কিং অন, তো আপোনালোকে কি বিভাগত কাম কৰিব বিচাৰে, চেলছ অফিচাৰ, ৰিলেশ্যনশ্বিপ এক্সিকিউটিভ, ষ্ট'ৰ মেনেজাৰ এটচেট্ৰা, তো ইয়াতে গোটেইখিনি দিয়া হৈছে। তো যোনটো বিভাগত আপোনালোকে কাম কৰিব বিচাৰে ইয়াতে ফিল কৰি দিব। তাৰপিছত আহিল আপোনালোকৰ কাৰেণ্ট চেলাৰী, তো চেলাৰীটো ইয়াতে আপোনালোকে এটা চেলাৰী ফিক্স চেলাৰী ইয়াতে এটা দি দিব। আৰু ইয়াতে আপোনালোকৰ আপলোড ৰিজিউম চিভি, তো আপোনালোকৰ যোনটো বায়'ডাটা আছে, বায়'ডাটা আপোনালোকে ইয়াতে এড ফাইলটোত ক্লিক কৰিলে আপোনালোকে ফোনৰ পৰা সেই ফাইলটো ইয়াতে আপলোড কৰি ছাবমিট অপশ্যনটোত ক্লিক কৰি পষ্টটোৰ কাৰণে এপ্লাই কৰি ল'ব পাৰিব। তো আপোনালোকে এনেদৰে এই পষ্টটোৰ কাৰণে এপ্লাই কৰি ল'ব পাৰিব। এই পষ্টটোত আপোনালোকে যদি ইয়াত থ্ৰুৱেদি এপ্লাই নকৰে তেনেহ'লে ইয়াতে দুটা ইমেইল আইডিও দিয়া হৈছে, সেই ইমেইল আইডিত আপোনালোকে ৰিজিউম চেণ্ড কৰিও পষ্টটোৰ কাৰণে এপ্লাই কৰি ল'ব পাৰিব। ইয়াৰ পিছৰ 9 নম্বৰ পষ্টটো হৈছে নিফিন গ্ৰুপ অফ ইনষ্টিটিউচন আলকেচ হাজো ৰোড কামৰূপ। তো হাজো ৰোড কামৰূপত যোনটো ইনষ্টিটিউচন আছে এই ইনষ্টিটিউচনৰ ফালৰ পৰা পষ্ট মুকলি কৰা হৈছে। প্ৰথমৰ পষ্টটো হৈছে এছিষ্টেণ্ট প্ৰফেচৰ, দুটা পষ্ট মুকলি কৰা হৈছে ইয়াতে, এটা পষ্ট মুকলি কৰা হৈছে। কোৱালিফিকেশ্যন বিচৰা হৈছে এম এছ চি পেডিয়াট্ৰিক নাৰ্ছিঙৰ ওপৰত এম এছ চি কৰা হ'ব লাগিব, আৰু এক্সপিৰিয়েঞ্চ মিনিমাম 3-5 বছৰ, টিচিং এক্সপিৰিয়েঞ্চ বিচৰা হৈছে, মানে আপোনালোকে আগতে পঢ়োৱা 3-5 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে, চেলাৰী নিগেটিবল। ইয়াৰ পিছতে ছেকেণ্ড পষ্টটো হৈছে এছিষ্টেণ্ট প্ৰফেচৰ, টোটেল এটা পষ্ট মুকলি কৰা হৈছে। মাষ্টাৰ আৰু মাষ্টাৰ ডিগ্ৰী বিচৰা হৈছে ফিজিঅ'থেৰাপীৰ ওপৰত, আৰু এক্সপিৰিয়েঞ্চ বিচৰা হৈছে মিনিমাম 3-5 বছৰ, টিচিং এক্সপিৰিয়েঞ্চ, চেলাৰীটো নিগেটিবল। ইয়াৰ পিছতে আপোনালোকৰ 3 নম্বৰ পষ্টটো হৈছে এছিষ্টেণ্ট প্ৰফেচৰ, টোটেল এটা পষ্ট মুকলি, কোৱালিফিকেশ্যন মাষ্টাৰ ডিগ্ৰী এম এল ডি বিচৰা হৈছে, আৰু মিনিমাম এক্সপিৰিয়েঞ্চ 3-5 বছৰ, টিচিং এক্সপিৰিয়েঞ্চ বিচৰা হৈছে, চেলাৰীটো নিগেটিবল। তো ইয়াৰ লাষ্ট ডেটটো, ছাবমিশ্যনৰ লাষ্ট ডেটটো হৈছে 19 মে'লৈকে। যদি কোনোবা ইণ্টাৰেষ্টেড কেণ্ডিডেট আছে তেনেহ'লে পষ্টটোৰ কাৰণে এপ্লাই কৰি ল'ব পাৰিব। তলতে যোনটো ইমেইল আইডি দিয়া হৈছে তাতে চিভি চেণ্ড কৰি পষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু দুটা ফোন নম্বৰ দিয়া হৈছে, নম্বৰ দুটা যোগাযোগ কৰিব, আপোনালোকৰ যদি কিবা কুৱেশ্যন আছে সকলোখিনি সুধি ল'ব পাৰিব। ইয়াৰ পিছতে আজি শেষৰ যোনটো 10 নম্বৰ পষ্ট, 10 নম্বৰ পষ্টটো হৈছে বোপা হেল্থ ইঞ্চুৰেঞ্চ ইন হিয়াৰিং। তো এটা হেল্থ ইঞ্চুৰেঞ্চৰ ফালৰ পৰা এই পষ্টটো মুকলি কৰা হৈছে। ইয়াত আপোনালোকৰ এজেঞ্চি মেনেজাৰ বিভাগত পষ্ট মুকলি কৰিছে যোৰহাট, গোলাঘাট আৰু বোকাঘাট। তো এই 3টা লোকেশ্যনত পষ্ট মুকলি কৰা হৈছে। কোৱালিফিকেশ্যন গ্ৰেজুৱেট বিচৰা হৈছে, ৰিকুৱেড মিনিমাম 1 বছৰ এক্সপিৰিয়েঞ্চ চেলছৰ ওপৰত বিচৰা হৈছে। ইয়াতে আপোনালোকে চিভি চেণ্ড কৰি দিব পাৰে, ইয়াতে যোনটো ইমেইল আইডি মেনশ্যন কৰা হৈছে তাতে আপোনালোকে চিভি চেণ্ড কৰি পষ্টটোৰ কাৰণে এপ্লাই কৰি দিব পাৰিব। চ' বন্ধু বান্ধৱীসকল, এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা নতুন প্ৰাইভেট জবৰ ভেকেঞ্চি। তো আপোনালোকে যিসমূহে কমেণ্ট কৰে ভিডিঅ'সমূহ ভালকৈ দেখা পোৱা নাযায়, তো তেওঁলোকে 360 ডিগ্ৰী তেনেকৈ 360 কৰি চাব আপোনালোকৰ ভিডিঅ' কোৱালিটিটো, তেনেহ'লে আপোনালোকে গোটেইখিনি ধুনীয়াকৈ দেখা পাব। তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো এটাকৈ লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব, কাৰণ মই আপোনালোকৰ কাৰণে এনেধৰণৰ নতুন নতুন ফ্ৰী প্ৰাইভেট জবৰ আপডেটবিলাক আনি থাকোঁ, আৰু সেই আপডেটৰ নটিফিকেশ্যনবোৰ তেতিয়াহে পাই থাকিব যদিহে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।